নিউজ অফ দ্য ডে'ৰ এই বিশেষ অনুষ্ঠানলৈ মই নবজ্যোতি কলিতাই আপোনালোকক স্বাগতম জনাইছোঁ। বিষয় চৰকাৰখনৰ হৈছে কি, এইকাৰণে কৈছোঁ যে চৰকাৰখনৰ দলাচলতে হৈছে কি, ব্ৰহ্মপুত্ৰ পুষ্কৰণ পাতিবলৈ ওলাইছে। 5 নৱেম্বৰৰ পৰা 16 নৱেম্বৰলৈ অৰ্থাৎ 12 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে চৰকাৰখনে আয়োজন কৰিছে এতিয়া ব্ৰহ্মপুত্ৰ পুষ্কৰণ পূজা যজ্ঞ পতাৰ বাবে। প্ৰায় 50,000 সাধু সন্যাসীক আনি চৰকাৰে পাতিবলৈ যো জাহ কৰিছে ব্ৰহ্মপুত্ৰ পুষ্কৰণ পূজা। নমামি ব্ৰহ্মপুত্ৰ উৎসৱ পাতি প্ৰায় 25 কোটি টকা ইতিমধ্যে চৰকাৰে খৰচ কৰিলে। দক্ষিণ ভাৰতীয় আৰ্হি অনুকৰণ কৰি বৰ্তমান শাসনত থকা চৰকাৰখনে যিমানেই পূজা নাপাতক কিয়, তেওঁলোকে অসমৰ যি খিলঞ্জীয়া মানুহ, অসমৰ যি খাটি খোৱা মানুহ, এই মানুহখিনিৰ মৌলিক আহাৰ বা মৌলিক প্ৰয়োজনখিনি পূৰণ হৈছেনে নাই তাৰ ওপৰত গুৰুত্ব দিয়াটোহে প্ৰয়োজন। আজিৰ তাৰিখত দৰাচলতে মই পি আই নিউজৰ দৰ্শকসকলক জনাইছোঁ যে চৰকাৰখনৰ হৈছে কি, চৰকাৰখনৰ কি চিন্তাই এনেকুৱা ধৰণৰ পূজা পাতলক লৈ ব্যস্ত হৈ পৰিছে। সমগ্ৰ ৰাজ্য এতিয়া এন আৰ চিৰ ককবকাই আছে। এইখিনি সময়তেই নৱেম্বৰত আকৌ চৰকাৰখনে ব্ৰহ্মপুত্ৰক লৈ এক পূজা আয়োজন কৰাৰ কথা চিন্তা কৰিছে। যিখন চৰকাৰে যে ব্ৰহ্মপুত্ৰ অসমৰ চকু পানী হৈ উঠে বাৰিষাৰ কালত, যিখন অসমত ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়াই ককবকাই থাকে, ব্ৰহ্মপুত্ৰৰ ওচৰত থকা সেইসকল মানুহ, যিখন অসমৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ মাজুলীৰ মানুহখিনিয়ে ককবকাই আছে, যিখন মাজুলী নদীদ্বীপ ক্ৰমাৎ গৰা খহনীয়াত ম্লান হ'ব ধৰিছে, সেইখন চৰকাৰে কিন্তু ব্ৰহ্মপুত্ৰ পুষ্কৰণৰ পূজা পতাৰ কথাই চিন্তা কৰিছে। কোনোদিন চিন্তা কৰা নাই অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমস্যা হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত। আপোনালোকক জনাই থওঁ, ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে কিন্তু আজি পকতি ৰাজ্য চৰকাৰক অসমৰ প্ৰাপ্য যি দুৰ্যোগ ব্যৱস্থাপনাৰ পুঁজি সম্পূৰ্ণৰূপে কিন্তু মোকলাই দিয়া নাই। কিন্তু এইখন চৰকাৰে, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে মিলি কিন্তু ব্ৰহ্মপুত্ৰ পুষ্কৰণ পূজা আয়োজন কৰাৰ যোজা কৰিছে। নৱেম্বৰত 12 দিনীয়া বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে ৰঙা দলিচা পাৰি দিব। যিসকল বিদেশী, বিদেশৰ পৰা অহা পুৰোহিতসকলৰ লগত পূজাত মিলিত হ'ব। যিখন ৰাজ্যত কোনো ধৰণৰ উদ্যোগীকৰণক লৈ চিন্তা চৰ্চা কৰা নাই, অকল পূজা পতন কৰিলে যে উদ্যোগ হ'ব বা নিবনুৱাৰ সমস্যা সমাধান হ'ব, সেইখন ৰাজ্যত, যিখন ৰাজ্যত হাজাৰ হাজাৰ লাখ লাখ নিবনুৱাই চিঞৰি বাখৰ কৰি আছে, যিখন ৰাজ্যত পি আই নিউজৰ দৰ্শকসকলেও বুজি পাইছে, যিসকল অভিভাৱক আছে, অভিভাৱকসকল চিন্তিত হৈ পৰিছে যে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকক ক'ত থ'ব, কি কৰিব, শিক্ষিত হ'ল, শিক্ষিত হৈ নিবনুৱা হৈ ঘৰত বহি আছে। কিন্তু সেইখন ৰাজ্যত ৰাজ্য চৰকাৰে সেই অভিভাৱকসকলৰ দৰে চিন্তা চৰ্চাৰ পৰা দূৰত থাকি পূজা পাতলত ব্যস্ত হোৱা দেখা পোৱা যাব। যদি সঁচাকৈয়ে নৱেম্বৰৰ পৰা যি বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে, 12 দিনীয়া কাৰ্যক্ৰমণিকাৰে যি যজ্ঞ আয়োজন কৰিবলৈ ওলাইছে ব্ৰহ্মপুত্ৰক লৈ, কিন্তু অসমৰ প্ৰেক্ষাপটত কিমান গ্ৰহণযোগ্য এই পূজা, সেয়া প্ৰতিজন সচেতন আৰু সমাজসেৱী মানুহে এবাৰ বুজি চোৱা উচিত। মই পুনৰ কৈছোঁ যে যিখন পূজা আয়োজন কৰাৰ কথা চিন্তা কৰিছে তাৰ কোনো প্ৰাথমিক পৰ্যায়ৰ বাজেটে এতিয়ালৈকে চৰকাৰখনে দিব পৰা নাই। তথাপিতো আনুমানিক এটা বাজেট ক'ব পাৰি, প্ৰায় 6 কোটি টকাৰ প্ৰাথমিক বাজেটে ধৰা হৈছে। গতিকে আপোনালোকেও ভাবি চাওক, যিখন অসমত বানপানী গৰখহনীয়া সমস্যাক এতিয়ালৈকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমস্যা হিচাপে স্বীকৃতি দিব পৰা নাই, সেইখন অসমত কিন্তু আমাৰ ৰাজ্য চৰকাৰৰ জনপ্ৰতিনিধিসকলে বা চৰকাৰখনে চিন্তা কৰিছে আকৌ ব্ৰহ্মপুত্ৰ পুষ্কৰণৰ দৰে পূজা আয়োজন কৰাত। নৱমী ব্ৰহ্মপুত্ৰ উৎসৱ হয়, আমি ব্ৰহ্মপুত্ৰক পূজা কৰিব লাগে, কিন্তু সমান্তৰালভাৱে ব্ৰহ্মপুত্ৰ যে অসমৰ চকু পানী নহয় তাৰ ওপৰত গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে। অসমৰ ব্ৰহ্মপুত্ৰক কেনেদৰে আভ্যন্তৰীণ বা অসমৰ ব্ৰহ্মপুত্ৰক কিদৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমি উজ্বলাই উঠাব পাৰোঁ তাৰ ওপৰত প্ৰয়োজনীয়তা আছে। চৰকাৰখনক যি শেহতীয়া এই পূজা পাতল, যি ধৰ্মক লৈ যি স্থিতি হ'ব ধৰিছে, এয়া দৰাচলতে অতি দুৰ্ভাগ্যজনক। মই পি আই নিউজৰ দৰ্শকসকলক আজিৰ এই অনুষ্ঠানৰ জৰিয়তে এটি কথা অনুৰোধ জনাম যে আপোনালোকে সমাজ সচেতন ব্যক্তি হিচাপে আগবাঢ়ি আহক আৰু পূজা পাতলৰ ওপৰত গুৰুত্ব নিদি, গুৰুত্ব দিয়ক উন্নয়নত। আপোনাৰ মোৰ বা আপোনালোকৰ পৰিয়াল কেনেদৰে চলিব বা আপোনালোকৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত কি হ'ব তাৰ ওপৰত গুৰুত্ব দিয়ক। অনুষ্ঠান অব্যাহত থাকিব, এইখিনিতে লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি। নামী প্ৰেম বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ।
বিষয় আছিল ব্রহ্মপুত্র পূজার অর্চনার উপর সরকারের ব্যস্ততা। নভেম্বরের পাঁচ নভেম্বরের প্রায় বারো দিনিয়া অর্থাৎ ষোলো নভেম্বরলৈকে বর্ণাঢ্য কার্যসূচীরে সরকারে আয়োজন করেছে ব্রহ্মপুত্র পুষ্করণের। এই পূজা আমাক লাগে আমি সকলে জানো, কিন্তু পূজাক লৈ যে কৌটিটকীয়া এক বেহা, এই বেহারপরা কেতিয়া বিরত থাকিব সরকারখন? নে সরকারখনে অকল হিন্দু বা আর এস এস স্পষ্টকে কই দিছো তার উপর গুরুত্ব আরোপ নকরি আমার অসমত কিছু বছর আগত প্রায় দুবছর আগত এখন সভা হয়েছিল, আজি অনুষ্ঠানটা চাই থাকা দর্শকসকলে হয়তো অনুমান করেছে মই কোনখন সভার কথা কইছো। মেক ইন ইন্ডিয়াক লৈ, মেক ইন আসামক লৈ এখন সভা হয়েছিল, যত আম্বানীর দরে ব্যক্তি সকল সরু সজাই স্টেডিয়ামত রঙা দলিচা পরি দেওয়া হয়েছিল। গুহাটির যুদ্ধ স্ট্রিট লাইট আছিল, এই স্ট্রিট লাইট সমূহ জ্বলা উজ্বলাই তোলা হয়েছিল। আপনার মই মনত পেলাই দিছো সেই সময়ের কথা। এনেকা এক অনুভব হয়েছিল যে অসমখনত বিভিন্ন ধরনের উদ্যোগ আহিব, বাণিজ্যিকীকরণ হব, অসমের লড়া ছোৱালীয়ে সংস্থাপন পাব। কত গল সেই সভাখন হয়ে যাওয়ার পিছত সোণোৱাল দেবর সেই বক্তব্যর পিছত কত গল সেই সমূহ প্রতিশ্রুতি, কত গল সেই বাণিজ্যিককরণের বাবে অহা সেই সকল পুঁজিপতি? অসমখনের নিবনুয়া সকল তেনেকেই থাকিল, এক অবসর বিদনের এক ভ্রমণ হল, এক সভা হল যত একাংশ মানুষ বা জনপ্রতিনিধির একাংশ মানুষে রাজভোগর দরে থাকি এখন সভা করে গল, অবসর বিদনন হয়ে গেল অসমের বাবে, তার বাইরে এক নহল। যদি সচাকয়ে নভেম্বরত পুনের কইছো কিছু কিছু ক্ষেত্রে আমি আবেগিক হয়ে পড়ো, এই কারণে আবেগিক হয়ে পড়ো যে অসমের যুবসকল যেটা শদিয়ার ধুবুরী যুবসকলে যেটা বিভিন্ন ধরনের সমস্যা ককবকাই থাকে, বিশেষভাবে নিবনুয়া সমস্যা, উদ্যোগীকরণের সমস্যা, আজি আমি জাগিরত কল কারখানার কথা যদি চাও তাতো এক সমস্যা, অসমখন এনেকুৱা ধরনের এক সমস্যা বহুল রাজ্য, প্রতিটি দিকতে সমস্যা। কিন্তু এনেকুৱা এক ক্ষণতো যেতিয়া সরকারখনে পূজা পতরের বাবে বা পূজা অর্চনার বাবে যেতিয়া কোটি টাকার বাজেট লয় তেতিয়া এক হাস্যকর বিষয়, আর এই বিষয়টোয়ে দরাচলতে আবেগিক করে তোলে। নিউজ অবজার্ভার এই অনুষ্ঠান চাই থাকা দর্শকসকলক পুনের কইছো যে সরকারখনের এনেকুৱা ধরনের স্থিতি কিমান গ্রহণযোগ্য আপনাদেরও বিচার করার সময় আহি পড়িছে। দক্ষিণ ভারতীয় আর্হিত পূজা পাতল পাতি বা বিদেশীর বিদেশেরপরা কোনোবা পুরোহিত আনি পূজা পাতল করলে অসমের উন্নয়ন বা অসমের দুর্দশা সমূহ নাইকিয়া নহয়, অসমের অন্ধবিশ্বাস দুর্দশা করবলৈ হলে পূজা পাতল পরিহার করে তেওঁলোকক শিক্ষিত করার প্রয়োজন। অসমের প্রতিটি বিভাগ যদি চাও তেতিয়াহলে তথৈব অবস্থা। আজির অনুষ্ঠানত সময় যথেষ্টখিনি কম, যদি সময় থাকলে হেতেন তেতিয়াহলে আরো বহুত কিবাকিনি কবলৈ মন আছিলে সরকার প্রশাসনক, কারণ তেওঁলোকে কি ভাবিছে নভেম্বরত আকৌ পূজা অর্চনা পাতিব, যখন সরকারক লৈ আমি পরিবর্তনগামী জনসাধারণে তেওঁলোকক আসনত গাড়িত বহালে, আর এই আসনত গাড়িত বহার পিছত তেওঁলোকে পূজা অর্চনাত কোটি কোটি টাকা ব্যয়বহুল করিব, যখন রাজ্যত এনআরসির বাবে ককবকাই আছে, যখন রাজ্যত সরকারি জওয়ান বি এস এফ আর্মির এনআরসিত নাম অহা নাই, শহীদ পরিয়ালের নাম এনআরসিত অহা নাই, যখন রাজ্যত বিদেশী ন্যায়াধিকরণত ইতিমধ্যে দুই লক্ষাধিক অধিক গছর চলি আছে, আর তেনেস্থলত 19 লাখ যনআরসিত নাম সংযুক্ত মানুষের কেনেকে বিচার হব তাক লৈ চিন্তা চর্চা করার বিপরীতে নভেম্বরত আকৌ ব্রহ্মপুত্র পুষ্পকর দরে পূজা আয়োজন করা চিন্তা চর্চা করা কি গ্রহণযোগ্য আপনাদের এবার বিচার করক। আজির নিউজ অফটারডে যেহেতুকে সময় কম গতিকে অনুষ্ঠান সামরিছো, চাই থাকিব পি আই নিউজ, রাইজর দ্বারা রাইজর।